এয়া আকাশবাণী ডিব্ৰুগড়, আকাশবাণী ডিব্ৰুগড়, আঞ্চলিক বাতৰি পঢ়িছো, আঞ্চলিক বাতৰি পঢ়িছো, বেদান্ত প্ৰসাদ বৰুৱাই। কাইলৈৰ পৰা আৰু আপুনি শুনিবলৈ নাপাব এই ঘোষণা। ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰৰ পৰা প্ৰতিদিনে সম্প্ৰচাৰ হোৱা সন্ধিয়াৰ অসমীয়া আঞ্চলিক বাতৰিৰ সম্প্ৰচাৰ কাইলৈৰ পৰা বন্ধ হ'ব। আকাশবাণী ডিব্ৰুগড় সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো স্বপ্নালী ভূঞাই। সত্য প্ৰমাণিত হ'ল DY365ৰ বাতৰি। ইতিহাস হ'ল আকাশবাণী ডিব্ৰুগড়ৰ আঞ্চলিক বাতৰি। যোৱা 1 ছেপ্টেম্বৰতে DY365ত সম্প্ৰচাৰ হৈছিল ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰৰ অসমীয়া বাতৰিৰ শ্মশান যাত্ৰা তথা বন্ধ হোৱাৰ আশংকা সন্দৰ্ভত প্ৰতিবেদন। অৱশেষত সেই আশংকা সত্য প্ৰমাণিত হ'ল। প্ৰতিদিনে সন্ধ্যা 6 বজাত প্ৰচাৰ হোৱা আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ অসমীয়া বাতৰি প্ৰচাৰ ভাৰতীৰ নিৰ্দেশনাত 25 অক্টোবৰৰ পৰা সম্পূৰ্ণৰূপে বন্ধ হ'ব। প্ৰচাৰ ভাৰতীৰ নিৰ্দেশ নম্বৰ 13-2 RNU 21, দিনাংক 21-10-2022। 25 অক্টোবৰৰ পৰা ডিব্ৰুগড় আকাশবাণী কেন্দ্ৰৰ পৰা কোনো বাতৰি বা বাতৰি সম্পৰ্কীয় বুলেটিন প্ৰচাৰ কৰিব নোৱাৰিব। প্ৰধান অভিযানৰ অন্তৰ্গত 18 বছৰ। আকাশবাণী গুৱাহাটী কেন্দ্ৰই ডিব্ৰুগড়ৰ শ্ৰোতাৰ বাবে বাতৰি সম্প্ৰচাৰ কৰিব পাৰিব। আকাশবাণী ডিব্ৰুগড় সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো স্বপ্নালী ভূঞাই। দৈনিক 5 মিনিটৰ বাতৰি এটা সাপ্তাহিক অনুষ্ঠান গুৱাহাটীৰ পৰা সম্প্ৰচাৰ কৰিব পাৰিব। ইয়াৰ বাবে গুৱাহাটী কেন্দ্ৰই দিল্লীৰ পৰা অনুমোদন ল'ব লাগিব। বন্ধ হ'ল বুধবাৰৰ নিশা সম্প্ৰচাৰ হোৱা বাতৰি বিভাগৰ পৰিক্ৰমা। সন্ধিয়া 7:30 সম্প্ৰচাৰিত কাৰ্পুংফুলি বাতৰিও বন্ধ হ'ল। আকাশবাণী ডিব্ৰুগড় সমশ্ৰোতালৈ প্ৰীতি সম্ভাষণ জনাই মুকলি কৰা হৈছে আমাৰ আজিৰ। উজনি অসমৰ 8 জিলাৰ স্থানীয় বা বাতৰি প্ৰচাৰ কৰা ডিব্ৰুগড় কেন্দ্ৰৰ পৰা সম্প্ৰচাৰ হোৱা অসমীয়া বাতৰি বন্ধ হোৱাৰ খবৰে স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। সাহিত্যিক ডক্টৰ নগেন শইকীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে এইদৰে। গাঁওভূমিৰ মানুহে বহুত ঠাইত ৰেডিঅ'টোৱে তেওঁলোকৰ একমাত্ৰ সম্বল। য'ত ইলেক্ট্ৰিচিটি নাই তাত টিভিও নাই, আৰু গাঁৱৰ মানুহে সকলোৱে টিভি লোৱা সম্ভৱো নহয়। সৰ্বসাধাৰণ মানুহৰ কথা নভবাকৈ এনেভাৱে ভাষাটো উঠাই দিয়া, সি সৰুৱেই হওক বা ডাঙৰেই হওক, 5 মিনিটৰে হওক বা 10 মিনিটৰে হওক, এইটো এটা অতি ভয়ংকৰ সংকেত কঢ়িয়াই আনিছে বুলি মই ভাবোঁ। বিধায়ক প্ৰশান্ত ফুকনে মুখ্যমন্ত্ৰীৰ জৰিয়তে বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনা কৰিবলৈ আহ্বান জনায়। এইটো কেন্দ্ৰীয় চৰকাৰৰ এইটো বহুত দিনৰ এটা আঁচনি আছিল যে এইটো এটা বন্ধ কৰাৰ কথা, কিন্তু আমি বহুত দিনৰ পৰা আমি কৈ আছিলোঁ যে এইটো বন্ধ কৰিব নালাগে, যিহেতু উত্তৰ পূৰ্বাঞ্চলৰ আৰু আমাৰ এই উত্তৰ অঞ্চলত অৰুণাচলকে লৈ গোটেই অঞ্চল সামৰি আমাৰ অল ইণ্ডিয়া ৰেডিঅ'টো আছিল, স্থাপিত হৈছিল, আৰু এইটো বন্ধ কৰিব নালাগে। আজিও মই অনুৰোধ কৰিছোঁ বন্ধ কৰিব নালাগে। সেইটো বিষয় লৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আজি 3 দিনৰ আগতে ডিব্ৰুগড়লৈ আহোঁতে সেইটো বিষয় লৈ আমি গোটেইখিনিয়ে তেখেতসকলৰ কৰ্মচাৰীয়ে আৰু সকলোখিনিয়ে আমি এইটো কৈছোঁ, আমি এতিয়াও কেন্দ্ৰীয় চৰকাৰৰ লগত যোগাযোগ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ক কৈছোঁ। ডিব্ৰুগড় আকাশবাণী কেন্দ্ৰৰ পৰা অসমীয়া বাতৰি বন্ধ হোৱা সন্দৰ্ভত ডিব্ৰুগড়ৰ সচেতন মহলতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এইটো সমগ্ৰ ডিব্ৰুগড় তথা অসমবাসীৰ কাৰণে খুব এটা আৱেগিক আৰু হৃদয় বিদাৰক দিন বুলি আমি ক'ব লাগিব। এইটো কাৰণে 1997 চনৰ 11 জুনৰ পৰা চলি অহা এই অসমীয়া মাধ্যমৰ বাতৰি সম্প্ৰচাৰত ইমান এটা ইতিহাস জড়িত হৈ থকা এই কেন্দ্ৰ যদি বাতৰি সম্প্ৰচাৰ ঘটনাটো যদি বন্ধ কৰি দিবলৈ হৈছে, তাৰ কাৰণে আমি কেন্দ্ৰীয় চৰকাৰৰ প্ৰচাৰ ভাৰতী তথা কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্তৰ অসম চৰকাৰৰ এই সিদ্ধান্তক আমি একেষাৰে আমি সদৌ অসম ছাত্ৰ সন্থাই তীব্ৰ গৰিহণা দিছোঁ। আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰ প্ৰতিষ্ঠা হোৱাৰে পৰা কেন্দ্ৰটোত সম্প্ৰচাৰ হোৱা আঞ্চলিক বাতৰিৰ জৰিয়তে উপকৃত হৈছিল উজনিৰ লগতে অৰুণাচল প্ৰদেশৰ ৰাইজো। তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দ্ৰ কুমাৰ গুজৰাল ডিব্ৰুগড়লৈ ব্ৰডগ্ৰজ ৰেলৰ উদ্বোধন কৰিবলৈ আহোঁতে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ পৰা অসমীয়া বাতৰি আৰম্ভ হ'ব বুলি ঘোষণা কৰাৰ পিছতে 1997 চনৰ 11 জুন তাৰিখৰ পৰা প্ৰতি সন্ধিয়া 6 বজাত অসমীয়াত বুলেটিন আজি পৰ্যন্ত সম্প্ৰচাৰ হৈ আছিল। ডিব্ৰুগড়ৰ পৰা কেমেৰাত ইফতিকাৰৰ সৈতে ৰাতুল গোহাঁই, ৰিপৰ্ট DY365।